এতিয়া দুটামান মেচ বক্স দেখাইছোঁ, এইকেইটা পিচ এভেইলেবল আছে মোৰ ইয়াত। ব্লেকত পাব আপোনালোকে, আৰু অকল ৰয়েল ব্লুত পাব, আৰু এটা ব্লেক এণ্ড হুইট কম্বিনেশ্যনত পাব, মাত্ৰ 2200 টকা, 2200। সম্পূৰ্ণ পাট সোণৰ হয়, চাইজকেইটা বিৰাট মৰম লগা। আৰু মণিমালা আপোনালোকে 1800 পৰা পাব। এই মাজতো দেখিছে আপোনালোকে, যদি এনেকুৱা ফুলি লাগে টপ দি ওলমা ফুলি, তেতিয়াহ'লে এনেকুৱা ফুলিত আপোনালোকে টপ থকা ফুলিত 1800কৈ পাই যাব, বা ডাঙৰকেইটা আপোনালোকে 2200 আৰু 2000কৈ পাব। ইয়াৰিংছবোৰ বাখৰমণি ওলমা হ'ব, এনেকুৱা টপ লাগিলে টপো পাব, আৰু যদি বাখৰমণি ওলমা ৰঙাটো কিন্তু এটা পিচ আছে দেই। আৰু দুদুকী দুটা দেখাইছোঁ, লাষ্ট ষ্টক একেবাৰে 2500 লিখা আছে, আপোনালোকে ডিস্কাউণ্টত 2300ত পাব। খালি আপোনালোকে স্ক্ৰীনশ্বটটো মোৰ হোৱাটছএপ কৰিব লাগিব, তেতিয়া 2300 পাব। চাইজটো বিৰাট ধুনীয়া, আৰু ব্লুত এটা আছে, ৰঙাত এটা আছে। আৰু এটা দেখাইছোঁ মিডিয়াম চাইজৰ জোনবিৰি, আপোনালোকে চৰি দুগদুগী আপোনালোকে 3600কৈ ল'ব পাৰিব এইটো। চ' দেখুৱাৰ ভিতৰত যিকোনো এটা আপোনালোকক যদি লাগে স্ক্ৰীনশ্বটটো লৈ হোৱাটছএপ কৰিব। সম্পূৰ্ণ পাট সোণৰ হয়, ৰন্ধনী মেড অসমীয়া গহনা। আৰু আপোনালোক আহিব ইয়াত।